नमस्कार मोर नाम श्रीतस मुदर और आपन लगे सा आसे मोर YouTube चैनल लिटरस लाइफ एंड ब्लॉग्स होय थंबनेल साय गम पाइसे आरो मोर बैकग्राउंड साय गम पाइसे आरो या मोर बैकग्राउंड दत निर्माण होय थका देवीमा होय पूजा आही आसे भिडियो केति अपलोड दिसम गम पा नाय कायले खस्ती हो पाए पोइर खस्ती हो पाए मात्र पूजा आही गल खरत आही गल एटा पूजा आही गल आरो आजिर ए भिडियोत आपन लगे देखा पाइबो जे दुर्गा माँ मूर्ति केने निर्माण करा होय आरो ए प्रोसेस तो केने दरे तेनके दिन रात कष्ट करि केने दरे ए मूर्ति बु निर्माण करि आसे सकलो बु देखाम रे बुल दिनो कय आजिर आमा भिडियो तो उपभोग करू वेलकम टू माय YouTube चैनल रितुराज लाइफ एंड ब्लॉग और चाक मैं बर्तमान आसो नगाव तेलियापति और तेलियापति सकते जाने इतना मृतशिल्प जो देवीमा हक जी जी पूजा हक सकोबू पूजा मूर्ति इतना निर्माण कर देखी से पूजा आरो देवीमा मूर्ति प्राय अवस्था और अलग काम पीछते दुर्गा माँ सम्पूर्णरूपे निर्माण हो उठिब आरो ए मूर्ति आमार अंचलत जाब आरो आमी हे अंचलत पूजा साम आरो मा दुर्गाक आमी सेवा करिम या देखिसे सकलो फाले मात या देखिसे सकलो फाले मात्र दुर्गा माँ देवी माँ আছে মই আপোনাক সকলোবোৰ দেখাই থাকিম আৰু দেখিছে খুব এটা সুন্দৰ পৰিবেশৰ মাজত আছো আৰু এই তেলিয়াপতিৰ যে মিতশিল্প আছে দাদা আছে মোৰ লগত দাদা কোনা গলাই হয় দাদা আছে দাদা আপোনাৰ এই যোনটো আপোনাৰ শিল্প আমাৰ যোনটো কাৰখানা আমাৰ দুৰ্গা মা মূৰ্তি সকলো যি পূজা হয় সকলো যে মূৰ্তিবোৰ নিৰ্মাণ কৰা হয় এই আপোনাৰ এই কাৰ্যটো কেতিয়াৰ পৰা চলি আহিছে এইটো আমাৰ বহুত এইটো আমাৰ ককাৰ बर्तमान कोरोना कारण दादा शुनो जो बर्तमान कोरोना कारण तो अपना पूजार जो अनुष्ठान एबार हक आगते हम अक पूजार अपना उत्सव जो अलग कमी कमी आई आप इपर क्या प्रभाव पड़े निकी ने कि कब प्रभाव तो पूजा कम आज घर पूजा किसान आगत तो आम दस फुट एगार फुट नौ देवी बनाई पैसा हेरी कमी गल মালগুলো কমে গেল খাটুনি তো একেতেই খাটুনি তো কম নাই দেবীর দশটা হাত সিংহ অসুর মা সরস্বতী লক্ষ্মী সব দিব লাগে মার্জিন কমে গেল সরকারে খুব কম সময় কলে যে পূজা পাতিব লাগে বলে সেই কারণে সাকে আপনাকে বেশি হয়ে গেছে কষ্ট হয়েছে হয় মই দেখাম কেন্দ্রে নির্মাণ করা হয়েছে আর মই দেখাইছো যে প্রায় প্রায় কাম হয়েছে ন প্রায় কাম হয়ে গেছে এটা কি কি কাম আছে আর করিবলে এতিয়া তোমার মুকুট লগাম চুলি লগাম হয় মোটামুটি এই কিটা কাম হলে মা ফিনিশিং হয় হয় মই আপোন দেখাম এটা প্রায় কাম হৈ গৈছে কাৰণ পূজা পাই গলি মই আপোনাক কৈছো আৰু মই আজি আপোনাক সকলোখিনি দেখাম আৰু কি কি কাম বাকি আছে কেনেদৰে তেওঁলোকে কামবোৰ কৰি আছে ৰাতি দিন একাকাৰ কৰি তেওঁলোকে কেনেদৰে কামবোৰ কৰি আছে সকলো দেখা থাকিম মাত্ৰ ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে থাকক জয় মা দুৰ্গা আৰু মোৰ লগত দাদা আছে দাদাই দেখাব যে কেনেদৰে নিৰ্মাণ কৰা হয় বা কেনেদৰে মা দুৰ্গা ৰূপ দিয়া হয় কেনেদৰে সিংহ বনোৱা হয় সকলো আপুনি অকণমান বিৱৰণ দি দিয়া ভাল লাগিব আমার তো প্রথমত স্টার্টিং হয় ফ্রেম তো কাঠর ফ্রেম বাঁর ফ্রেম তারপর আমি খেরে বান্ধো সুতুলি দিয়ে পেলায় তারপর মাটি লিপা হয় তারপর আকো একটা ফিনিশিং মাটি মারিব লাগে হ্যাঁ মুখ লগাব লাগে তার লাহে লাহে আঙুলি লগাব লাগে তারপর যেটো শুকালে অলপ ফাটে সেইটো পালিশ করব লাগে তারপর রং হ্যাঁ তারপর চকু তেনেকে চলি থাকে এটার পাছত এটা ফিনিশিং কাম বাকি আছে মুকুট চুলি হ্যাঁ তারপর এই মুকুট চুলি লগালে মোটামুটি প্রতিমা কমপ্লিট গহনা পাতি এইবিলাক লগালে প্রতিমা কমপ্লিট দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আর ঢাকের পিঠে পড়লো কাটি পুজো হোক জমজমাটি নতুন সাজে সেজেছে আকাশ ও দেখিছে জীবনত এ প্রথমবার আহিছো আগতে পূজা হয় পূজা মণ্ডপত গৈ দেবীমাক দেখো আর ইয়া দেখিছে মই ইয়াৰ লগত আছে মা দুর্গা প্রতিমা আছে আৰু
কেইদিনমান পিছতে সকলো অঞ্চললৈ এই মূৰ্তিবোৰ মা দুৰ্গা মূৰ্তি লৈ যোৱা হ'ব আৰু সকলোতে পূজাৰ উল্লাস আকৌ আহি পৰিব। মই এতিয়া ইয়াৰ পৰা সেৱা জনাইছোঁ আৰু আছে মোৰ লগত দাদা আছে, দাদাসকলে ইয়াত দিন ৰাত একাকাৰ কৰি কাম কৰি আছে, ইয়াত দেখিছে মই লাহেকৈ সোমাই আহিছোঁ। দাদা মা দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আর আছে গণপতি বাবা। আৰু ইয়াৰ মুখৰ আছে গণপতি বাবা। ইয়াৰ গণপতি বাবা মূৰ্তি প্ৰায় সম্পূৰ্ণ হৈছে আৰু অলপ অলপ কাম আছে আৰু অলপ অলপ কাম হোৱাৰ পিছতে ইয়াৰ গণপতি বাবা মূৰ্তি বনোৱা হ'ব। মই আপোনালোকক বেক কেমেৰাত দেখাই আছোঁ। বেলেগ এখন কাৰখানাত আহিছোঁ য'ত দেৱী মূৰ্তি বনোৱা হয়। মই আপোনাক দেখাম ইয়াত এটা ইউনিক বস্তু বনাইছে কৰোণাৰ কালত, যোনটো আমাৰ হেৰি হৈছে এটা ডাঙৰ কৰোণা, ডাঙৰ এটা কৰোণা বনাইছে। মই আপোনালোকক বেক কেমেৰাত দেখাই আছোঁ। ইয়াত দেখিছে সকলোফালে চব মা দুৰ্গা মূৰ্তি আৰু ইয়াত জয় শিৱশংকৰ আছে আৰু সকলো আছে। মই আপোনালোকক দেখাই আছোঁ। ইয়াত আহি এনেকুৱা লাগিছে বৰ্তমান মই পূজা মণ্ডপত আছোঁ, এনেকুৱা লাগিছে চাৰিওফালে মা দুৰ্গা মূৰ্তি। আৰু কি ক'ম আৰু, মই বাকী মোক ক'ব লাগিব ভাষা নাই। আপোনাৰ বেক কেমেৰাত মই সকলোখিনি আপোনাক দেখাই আছোঁ। আৰু ইয়াত দেখিছে সকলো ফালে গণপতি বাবা, ইয়াত আছে কাৰ্দেউ বাবা, ইয়াত বনাই আছে। দাদা এজনে খুব নিয়াৰিকৈ এই কামখিনি সম্পন্ন কৰি গৈ আছে। মই আপোনালোকক দেখিলোঁ ভিতৰতো কাম কৰি আছে আৰু মই দাদাক দেখাম দাদাই কেনেধৰণে কাম কৰি আছে, কিমান সময়লৈকে কাম কৰি আছে, কেনেকুৱা লাগে কাম কৰি সকলোখিনি মই দাদাৰ পৰা জানিবলৈ চেষ্টা কৰিম। দাদা আছে, মই দাদাৰ ওচৰলৈ আহিছোঁ আৰু দাদাই খুব সুন্দৰভাৱে কাম কৰে। দাদা কিমান সময়ৰ পৰা কাম কৰে আৰু এই কাম কৰি কেনেকুৱা লাগে? কাম কৰোঁতে ভাল লাগে, সময় লাগে। হয়, এবাৰ যিহেতু কম কাম কম সময় পালে হয়, কম সময় এবাৰ কম মূৰ্তি হৈছে। আগৰ বাৰ যখন সময় ছিল অনেকগুলো মূৰ্তি বনোৱা হৈছে, এবাৰ সময় কম কম মূৰ্তি হৈছে। হয়, কেনেকুৱা লাগে যে আপোনালোকে ইমান কষ্ট কৰি মূৰ্তিবোৰ বনায়? এজনী দশমীৰ দিনা ইয়াৰ বিসৰ্জনৰ দিনা হয়, দুখ লাগে মানে মাছলৈ যায় যখন মনটো খারাপ লাগবে। এত কষ্ট করে বানানোর পরে যদি মাছলৈ যায় খারাপ লাগবে না? হয়, মই দাদাৰ ওচৰৰ পৰা আহিলোঁ। দাদাৰ অসমীয়া ক'ব জানে, বেংগলী ক'ব জানে। বেংগলীতে ক'লে আচলতে কি, খুব কষ্টৰ কৰি বনোৱা হয় মা দুৰ্গা মূৰ্তি আৰু দশমীৰ দিনা যে মা দুৰ্গা মূৰ্তি যেতিয়া বিসৰ্জন দিয়া হয় সকলোৱে দুখ লাগে, আমাৰো দুখ লাগে, পূজা শেষ হ'ল সেইটোও দুখ লাগে। লগতে ইমান কষ্ট কৰি মা দুৰ্গা মূৰ্তিৰ লগতে গণেশ বাবা, কাৰ্তিক সৰস্বতী বা লক্ষ্মী মা সকলোকে কষ্ট কৰি বনোৱা হয়, কিন্তু যেতিয়া দশমীৰ দিনা বিসৰ্জন দিয়া হয় সকলোৰে সদায় দুখ লাগে। দাদাই তাকে ক'লে, বেংগলীক ক'লে, দাদাই অসমীয়া ক'ব নাজানে সেইখিনি। খুব সুন্দৰ লাগিছে, চাওক চাওক। পূজাৰ ব্লগ বনাম যদি সম্ভৱ হয়, পূজাৰ ব্লগ পাব, ভাল ভাল ভিডিঅ' পাব সেইখিনি। আৰু যদি ভিডিঅ'টো আপোনালোকে এইখিনিলৈকে চাই আছে নাই ছাবস্ক্ৰাইব কৰিব, যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰক, কমেণ্ট কৰক আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক। সেইটোৱে আছিলে আজি ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন দবাই দিব, এনেকৈ নতুন নতুন আহিব লাগে ভিডিঅ'বোৰ আপোনালোকে ন'টিফিকেশ্যনবোৰ পাই থাকিব। এনে আজি এইটো ভিডিঅ'ৰ পৰা এইখিনিৰ পৰাই বাই বাই। জয় মা দুর্গা, জয় দুর্গা মা কি জয়ারি মুছে যাবে আগের পিঠে পড়লো কাটি পুজো হোক জমজ মাটি তুমি সাজে সেজেছে আকাশ মেঘের বেলা চলছে ধুনু দিনা আসো
ভিডিওটো মই ইয়াৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু মই তাতো এবাৰ দেখাই আহিলোঁ এতিয়া তেওঁলোকে সামৰিছে তেওঁলোকে এতিয়া কিবা খোৱা বোৱা কৰিব কাৰণ তেওঁলোকে ৰাতিপুৱাৰ সময় নাপায় সেইখিনি আছিল ভিডিঅ' সেয়া মই এতিয়া